নমস্কাৰ, মই ভাস্কৰে, মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো কুৱেশ্যন পেপাৰখন আপলোড হৈ গৈছে ব্লক কোঅৰ্ডিনেটৰ, তো আপোনালোকে কুৱেশ্যন পেপাৰখন কৰি পেলাওক, কাৰণ অকল এই এক্সামটো বুলিয়েই নহয়, এইখন কুৱেশ্যন পেপাৰ যদি কৰি পেলাই আপোনালোকৰ এটা প্ৰেক্টিচ হ'ব আৰু হয়তো কিছুমান কুৱেশ্যনছ হয়তো আগন্তুক এক্সামবিলাক পাবও পাৰে। সেইকাৰণে কুৱেশ্যনবিলাক কৰি পেলাওক আৰু লগতে আপোনালোকে কমেণ্ট কৰি জনাব কিমানমান আপোনালোকে, এতিয়াতো কুৱেশ্যন পেপাৰ হাতত পাই গ'ল, কিমানমান মাৰ্কছ আপোনালোকে পাব, তো আপোনালোকে কমেণ্ট বক্সত জনাব। তো আপোনালোকে কুৱেশ্যন পেপাৰখন চাব পাৰে। তো এইখন হৈছে কুৱেশ্যন পেপাৰখন। চ' প্ৰথম কুৱেশ্যনটো আছিলে ডাইৰেক্ট ডেম'ক্ৰেচি ক'ত আছিলে, এইটো মই এনেই জাষ্ট এতিয়া কৈ দিলোঁ, ছুইজাৰলেণ্ডত আছিলে মানে। আৰু প্ৰথম পঞ্চায়তী ৰাজ কোন দুখন ষ্টেটত হৈছিলে, তো এইখিনি এইবিলাক কুৱেশ্যন আহিছিলে। তো আপোনালোকে চাই ল'ব, যেনেকৈ লোক আয়ুক্ত ক'ত আছিলে, মহাৰাষ্ট্ৰত হৈছিলে প্ৰথম, ঠিক আছে। তো এইখন কুৱেশ্যন পেপাৰখন আহি গ'ল, তো আপোনালোকে ডাউনলোড কৰি লওক আৰু এখন ছল্ভ কৰি পেলাই কিমান মাৰ্কছ আপোনালোকে কিমান পাব সেইটো কমেণ্ট বক্সত জনাব। তো তাকে কৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। ধন্যবাদ, জয় অসম।